নমস্কার বন্ধু বান্ধৱীসকল, আজি এই ভিডিঅ'টোত মই আলোচনা কৰিম অসমীয়া সাহিত্য জগতৰ এজন বিখ্যাত সাহিত্যিক সত্যনাথ বৰা, যাৰ সাহিত্যৰাজি আমি সৰুতে পঢ়িবলৈ পাইছিলোঁ সাৰথিৰ নামৰ কিতাপখনৰ এটাৰ পাঠ, যি পুথি অধ্যয়ন। পুথি অধ্যয়নৰ পৰা দুৱৈ মানিক হাততে পোৱা যায় এই গদ্য বা এই পাঠটো আমি সৰুতে পঢ়িবলৈ পাইছিলোঁ, যাৰ কাৰণে আমি মনতে ভাবিছিলোঁ সঁচাই শিক্ষা লাভ কৰিব লাগে। যি শিক্ষাৰ কাৰণে আমি দুৱৈ বৰ্তমানৰ যুগটোতো আপোনালোকে জানেই ইণ্টাৰনেটৰ যুগ, সেই ইণ্টাৰনেটৰ যুগৰ জৰিয়তে বা আমি পঢ়নৰ পৰা দুৱৈ মানিক হাততে পোৱা যায়। দুৱৈ মানিক মানে ডাঙৰ যিবিলাক বিখ্যাত সাহিত্যিকসকলে বা বিখ্যাত যি মানুহে আনৰ আঁতৰত যি আমেৰিকাটো কিবা লিখিছে, সেইখিনিও আমি অধ্যয়নৰ যোগেৰে তেওঁৰ জ্ঞানখিনি আমি লাভ কৰিব পাৰোঁ। তাকে কোৱা হৈছিলে সেই সময়ত পঢ়নৰ পৰা দুৱৈ মানিক হাততে পোৱা যায়। সেইজন বিখ্যাত সাহিত্যিকৰ বিষয়ে আজি আলোচনা কৰিবলৈ ওলাইছোঁ। আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব। আৰু লগতে জনাব বিচাৰিছোঁ যে এই সাহিত্যিকসকলৰ যি চমু জীৱনী বা চমুৰ টোকা, সকলো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাত আহে দুই এটা কুৱেশ্যন। এতিয়া আগন্তুক আহিবলগীয়া আপোনালোকৰ মেডিকেল এক্সাম বা কমন এক্সাম, যিকোনো ধৰণৰ এক্সামতে ইয়াৰ কুৱেশ্যন আপোনালোকে দেখিবলৈ পাব। ছ' ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথম আপোনালোকে দেখিছে সত্যনাথ বৰাৰ দেৱৰ জন্ম হৈছিল 1860 চনৰ আৰু মৃত্যু হৈছিল 1925 চনত। ক'ত মৃত্যু হৈছিলে? গুৱাহাটীত তেওঁ জন্ম হৈছিলে। সৰুতে ঘাট মাৰোৱা হোৱা বুঢ়ীমাক আৰু খোৱাকৰ তত্ত্বাৱধানত ডাঙৰ দীঘল হয় আৰু যথাৰীতি শিক্ষা গ্ৰহণ কৰি কলিকতা বিশ্ববিদ্যালয়ৰ পৰা BA আৰু ABL উপাধি লাভ কৰে। তেওঁই BL উপাধিধাৰী প্ৰথমগৰাকী অসমীয়া আইনজীৱী। বহুত বেছি ইম্পৰ্টেণ্ট কুৱেশ্যনচ আপোনালোকে মনত ৰাখিব। তেওঁ এই বি এল উপাধিধাৰী প্ৰথমগৰাকী আইনজীৱী। পৰীক্ষাত আহিব পাৰে BL উপাধিধাৰী প্ৰথমগৰাকী অসমীয়া আইনজীৱী কোন বুলি ক'লে আপোনালোকে লিখিব লাগিব সত্যনাথ বৰাৰ। তেওঁ আইন কলেজত অধ্যাপনা কৰা উপৰি কটন কলেজত অসমীয়া বিষয়ৰ অধ্যাপক ৰূপেও সেৱা আগবঢ়াইছিল। অসমীয়া ব্যাকৰণ প্ৰণেতা হিচাপে হেমচন্দ্ৰ বৰুৱাৰ পিছতে তেওঁৰ স্থান। পৰীক্ষাত আপোনালোকে আহিব পাৰে অসমীয়া ব্যাকৰণ প্ৰণেতা হিচাপে হেমচন্দ্ৰ বৰুৱাৰ পিছত কাৰ স্থান বুলি ক'লে আপোনালোকে লিখিব লাগিব সত্যনাথ বৰাৰ। তেওঁৰ ৰচিত বহল ব্যাকৰণ, পৰীক্ষাত আহিব পাৰে বহল ব্যাকৰণ ৰচনা কোনে কৰিছিলে বুলি ক'লে ইয়াৰো হ'ব সত্যনাথ বৰাৰ। বহল ব্যাকৰণ কোনে ৰচনা কৰিছিলে বুলি ক'লে আপোনালোকে লিখিব লাগিব সত্যনাথ বৰাদেৱ। নেক্সট আমি যদি ইম্পৰ্টেণ্ট চাওঁ, বৰাৰ দ্বাৰা ৰচিত সাহিত্যসমূহ কি কি হয়, তেওঁৰ গদ্য সাহিত্যসমূহ কি কি হয় বুলি ক'লে বৰাৰ দ্বাৰা ৰচিত সাৰথি, আমি যি সৰুতে পঢ়িবলৈ পাইছিলোঁ পুথি অধ্যয়ন, এই পুথি অধ্যয়নৰ পাঠটো সাৰথি অন্তৰ্গত হয়। চিন্তাকলি কোনে লিখিছিলে? সত্যনাথ বৰাদেৱে। সাহিত্য বিচা, আকাশ ৰহস্য, কেন্দ্ৰ সভা, এইকেইখন তেওঁ গদ্য সাহিত্য হয়। মনত ৰাখিব সত্যনাথ বৰাদেৱৰ ৰচনা কৰা গদ্য সাহিত্যকেইখন কি কি বুলি ক'লে আপোনালোকে সাৰথি হয়, তাৰপিছত আহিব চিন্তাকলি হয়, সাহিত্য বিচাৰ হয়, তাৰপিছত আহিব আকাশ ৰহস্য হয়, কেন্দ্ৰ সভা হয়। তাৰপিছত যদি আমি চাবলৈ যাওঁ তেওঁৰ ইম্পৰ্টেণ্ট কি কি ৰচনা কৰিছিল ক'বলৈ গ'লে, তেওঁ আহিব গীতাৱলী। আপোনালোকে দেখিছে এই গীতাৱলীখন তেওঁৰ গীতৰ পুথি হয়, সত্যনাথ বৰাদেৱৰ গীতৰ পুথি গীতাৱলী হয়। পৰীক্ষাত আহিব পাৰে গীতাৱলীখন কাৰ গীতৰ পুথি হয়, কাৰ দ্বাৰা ৰচনা কৰা গীতৰ পুথি আপোনালোকে লিখিব লাগিব সত্যনাথ বৰাদেৱৰ। তাৰপিছত তেওঁ লিখিছে সংস্কাৰধৰ্মী আৰু হাস্য ব্যংগাত্মক ৰচনাৰ ভিতৰত তেওঁৰ সভ্যতাৰ মথাউৰি তেওঁ লিখিছে, ভকতীয়া ব্যাকৰণ লিখিছে। সভ্যতাৰ মথাউৰি আৰু ভকতীয়া ব্যাকৰণ কোনে লিখিছিল বুলি ক'বলৈ গ'লে আপোনালোকে লিখিব লাগিব সত্যনাথ বৰাদেৱে। তেওঁ লিখিছিলে সভ্যতাৰ মথাউৰি আৰু ভকতীয়া ব্যাকৰণ, এইকেইখন হ'ল তেওঁৰ সংস্কাৰধৰ্মী আৰু হাস্য ব্যংগাত্মক ৰচনা।
তেওঁ ইম্পৰ্টেণ্ট আমি এই যিটো আমি তেওঁক টোকা পালোঁ, এই টোকাটোৰ পৰা আমি মই ইম্পৰ্টেণ্ট কেইটা আপোনাক যুগুতুৱাই দিছোঁ। এই যুগুতোৱাৰ হাইট যি ইম্পৰ্টেণ্ট হয় এইকেইটা আপোনালোকে দেখিছে ইয়াত। গদ্য, তেওঁ গদ্য সাহিত্য বুলি ক'বলৈ গ'লে সাৰথি হয় চিন্তাকলি, সাহিত্য বিচাৰ, আকাশ ৰহস্য আৰু কেন্দ্ৰসভা। গীতৰ পুথি বুলি ক'বলৈ গ'লে তেওঁ গীতাৱলী হয়। সংস্কাৰ ধৰ্মী বা হাস্য ব্যংগাত্মক ৰচনা বুলি ক'লে সভ্যতা মথাউৰি হয় আৰু ভকতীয়া ব্যাকৰণ হয়। এইকেইটা বহুত বেছি ইম্পৰ্টেণ্ট হয়, আপোনালোকে মনত ৰাখিব। আৰু তেওঁ এটা ইম্পৰ্টেণ্ট হয় মনত ৰাখিব যে তেওঁ বি এল ডিগ্ৰীধাৰী প্ৰথম অসমীয়া হয়। তেওঁ বি এল উপাধিধাৰী, তেওঁ প্ৰথম অসমীয়া ব্যক্তি কোন বুলি ক'লে সত্যনাথ বৰাদেৱ হয়, আৰু প্ৰথম আইনজীৱী মনত ৰাখিব তেওঁ। ইয়াত তেওঁ লিখিছে, আপোনালোকে ইয়াত নিশ্চয় দেখিছিলে, বি এল উপাধিধাৰী প্ৰথমগৰাকী অসমীয়া আইনজীৱী কোন বুলি ক'লে সত্যনাথ বৰাদেৱ হয়। এইটো এটা বহুত বেছি ইম্পৰ্টেণ্ট হয়। আৰু শেষত মই যি আপোনালোকৰ আণ্ডাৰলাইন বা এইটো হাইলাইট কৰি ৰাখিছোঁ, এই হাইলাইট কৰাকেইটা বহুত বেছি আপোনালোকৰ কাৰণে ইম্পৰ্টেণ্ট হয়। আপোনালোকে গদ্য সাহিত্য বুলি ক'লে সাৰথি হয় চিন্তাকলি, সাহিত্য বিচাৰ, আকাশ ৰহস্য আৰু কেন্দ্ৰসভা হয়। যদি আপোনালোকে গীতৰ পুথি বুলি কয় গীতাৱলী হ'ব। যদি আপোনালোকে সংস্কাৰধৰ্মী হাস্য ব্যাকৰণমক ৰচনা বুলি ক'লে সভ্যতা মথাউৰি আৰু ভকতীয়া ব্যাকৰণ হয়। এইটোৱে আছিলে আজি আপোনালোকৰ আগত আলোচনা কৰিবলগীয়া ভিডিঅ'। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। মই আগলৈও অসমীয়া সাহিত্যৰ সাহিত্যিকসকলৰ চমু পৰিচয় আপোনালোকৰ আগত দাঙি ধৰিম। আৰু আগন্তুক আহিবলগীয়া পৰীক্ষাৰ যিকোনো ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে আপোনালোকৰ সহায় উপযোগী হোৱাকৈ মই ভিডিঅ' আগবঢ়াই যাম। আজিলৈ থেংক ইউ।